আৰু মই বৰ্তমান উপস্থিত আছো বুকাখাত আৰক্ষী থানাত আৰু বুকাখাত আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিতুপন চুতিয়া ছাৰ আমাৰ লগত আছে পুনে পুনে ছাৰ প্ৰথমতে আপোনাক নৱবৰ্ষৰ পাকখনত শুভেচ্ছা জনাইছো ধন্যবাদ আপোনালোককো ডিএ নিউজ প্লাছৰ মানে প্লাছক আমাৰ বুকাখাত আৰক্ষী থানাৰ তৰফৰ পৰা আমি মানে নৱবৰ্ষৰ সম্ভাষণ জনাইছো ছাৰ যথেষ্ট ব্যস্ত কিন্তু তাৰ আচলতে আপোনালোকে পুলিচ দাগি অপৰাধীৰ পিছত দৌৰি আছে কিন্তু তাৰ মাজতো যথেষ্ট ব্যস্ততাৰ মাজত আপুনি সংস্কৃতি ক্ষেত্ৰখনত এক আচলতে কাম কৰি গৈছে নিৰৱধিভাৱে কি ক'ব কেনেধৰণে আচলতে আপুনি কৰ্ম আজি আগবঢ়াই নিছিলে মই তেনেকুৱা বুলি নহয় ধৰি লওক এতিয়া অকণমান আপুনি ক'ব বিচাৰিছে মই বাঁহী বজোৱাটো মাজে মাজে অকণমান বজাওঁ সেনেকৈ আমি এক্সপাৰ্ট নহয় কোনো দুটামান কলি যদি আপোনাৰ পৰা শুনিব বিচাৰোঁ ঠিক আছে ধৰি লওক মই এক্সপাৰ্ট নহয় দেই এইটো মই এনেই মানে ঠিক আছে তেতিয়াহ'লে দিয়ক ছাৰ যথেষ্ট ব্যস্ত বা আপুনি কেতিয়াৰ পৰা আচলতে এইধৰণৰ কাম কৰিবলৈ আৰম্ভ কৰিছিলে আৰু কাৰ পৰা অনুপ্ৰেৰণা পাইছিলে ছাৰ অনুপ্ৰেৰণাটো নহয় ঠিক তেনে ধৰি লওক আমাৰ জানে আমাৰ একঘেয়ামী জীৱন আমি কেতিয়াবা মই ইয়াতে ধৰি লওক বোকাখাটতে এতিয়া জইন কৰাৰ পৰা একেৰাহে কেতিয়াবা 8 ঘণ্টালৈকে অফিচিয়েল কাম কৰোঁ বা কেতিয়াবা দিনটোত 12 ঘণ্টাও ডিউটি কৰিবলগীয়া হয় 13 ঘণ্টা পৰ্যন্ত আগবাঢ়ি যায় পেট্ৰলিং এই অফিচিয়েল কাম কাজ তাৰপৰা শিকাটো মানে কত মানে বজাওঁ মাজে সময়ে এই যিটো একেৰাহে 12 ঘণ্টা বা 13 ঘণ্টা ডিউটি কৰিলোঁ তাৰপৰা অকণমান মানে যেতিয়া বজাই দিওঁগৈ 1/2 ঘণ্টাকে বাৰু অকণমান মনটো সকাহ পাওঁ এটা মনত মানে ৰিফ্ৰেছমেণ্ট আহে সেইটোৱে মানে আকৌ নেক্সট কাম কৰিবলৈ অকণমান উৎসাহ যোগায় এটা মানে বেলেগ এটা হেৰি সেইটো কাৰণে মই বজাওঁ ছাৰ যিহেতু নতুন বছৰ আহি আছে বিহু আহি আছে যদি এটা ছাৰ বিহু সুৰীয়া বা এনেকুৱা ধৰণৰ যদি আপোনাৰ বাঁহীৰ সুৰত যদি আমি শুনিব বিচাৰোঁ বিহু মই মিচিং সুৰ এটাকে বজাই দিছোঁ